কবিতাৰ শিৰোনাম মৰমৰ মা, কথা সুমন গগৈ, আবৃত্তি অনামিকা চেতিয়া। মা তুমি অনন্যা, দেউতা তুমি সৰগ। মা তুমি মোক সদায় তোমাৰ মৰমৰ আঁচলত ৰাখিবা। দেউতা তুমি মোক আশীৰ্বাদ কৰিবা, প্ৰতিটো খোজতে মই সফল হ'বলৈ। হঠাৎ যদি মই অচিন দেশলৈ গুচি যাওঁ, তোমালোকক এৰি পৰিবনে মোলৈ মনত তোমালোকৰ মৰমৰ প্ৰতিদান? এই জনমত মই কেতিয়াও দিব নোৱাৰিম। মা তুমি কেতিয়াও নাভাবিবা তোমালোক অকলশৰীয়া বুলি। মই তোমালোকৰ মাজত নাথাকিব পাৰোঁ, কিন্তু মনৰ মাজত সদায়ে থাকিম।